অসমৰ চাকৰি খবৰ প্ৰথমে পাবলৈ ছাবস্ক্রাইব কৰক আমাৰ চেনেল assamguru.com আৰু প্ৰেছ কৰক বেল আইকন। নমস্কাৰ ফ্ৰেণ্ডছ, আপুনি চাই আছে assamguru.com আৰু এই ভিডিঅ'টোত মই জনাবলৈ আহিছোঁ ASTCত নতুনকৈ ওলোৱা পদৰ বিষয়ে আৰু এইটো অফলাইন মাধ্যমৰ দ্বাৰা এপ্লাই কৰিব পাৰিব। ইয়াৰে ৱাকিং ইণ্টাৰভিউটো অনুষ্ঠিত হ'ব 29 ছেপ্টেম্বৰ। কি কোৱালিফিকেশ্যন লাগিব, কেনেকৈ এপ্লাই কৰিব, গোটেইখিনি আপুনি ভিডিঅ'টোত কম সময়ৰ ভিতৰতে গম পাব। এতিয়া মই ৰিক্ৰুইটমেণ্টৰ বিষয়ে চমুকৈ কৈ দিওঁ। ASTC শিৱসাগৰৰ পৰা এই পদসমূহ ওলাইছে। প্ৰথম পষ্টটো আছে এক্সপিৰিয়েঞ্চ পেৰামেডিক, ইয়াতে পষ্টৰ কথা উল্লেখ কৰা নাই। ইয়াৰ কাৰণে কোৱালিফিকেশ্যন আপুনি ডিগ্ৰী পাছ কৰা হ'ব লাগিব নাইবা পেৰামেডিক ছায়েন্সৰ ডিপ্ল'মা কৰা হ'ব লাগিব। এইটো এটা মেডিকেল লাইনৰ কোর্স হয়। ইয়াৰ কাৰণে বয়সৰ সময়সীমা 21 বছৰৰ পৰা 40 বছৰলৈ এপ্লাই কৰিব পাৰিব। ইয়াতে দৰমহা 12,000 টকাকৈ দিয়া হ'ব। এইটো 11 মাহৰ বাবেহে লোৱা হ'ব আৰু পোষ্টিং দিয়া হ'ব শিৱসাগৰ আৰু যোৰহাটত। ছেকেণ্ড পোষ্টটো আছে ইমাৰজেঞ্চি কেয়াৰ এছিষ্টেণ্ট কাম হেল্পাৰ, ইয়াতেও পোষ্টৰ কথা উল্লেখ কৰা নাই। ইয়াৰ কাৰণে কোৱালিফিকেশ্যন আপুনি মেট্ৰিক পাছ কৰা হ'ব লাগিব, লগতে হেল্থ ছেক্টৰৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে। ইয়াতে বয়সৰ সময়সীমা 21 বছৰৰ পৰা 40 বছৰলৈ পাৰিব। ইয়াতে দৰমহা 8,500 টকাকৈ দিয়া হ'ব। এইটো 11 মাহৰ বাবেহে লোৱা হ'ব। ইয়াৰে পষ্টিং শিৱসাগৰ আৰু যোৰহাটত দিয়া হ'ব। এতিয়া চাওক হাউ টু এপ্লাই। এপ্লাই কৰাৰ কাৰণে আপুনি এপ্লিকেশ্যন ফৰ্ম ষ্টেণ্ডাৰ্ড ফৰ্মত এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰি আপোনাৰ কমপ্লিট বায়'ডাটা আৰু গোটেই লাগতিয়াল ডকুমেণ্টসহ 24 আৰু 25 ছেপ্টেম্বৰৰ দিনাখন 10 বজাৰ পৰা 3 বজাৰ ভিতৰত আপুনি এপ্লিকেশ্যন ছাবমিট কৰিব লাগিব। ইয়াৰ পিছত যিসকল ল'ৰা ছোৱালীক ছিলেকশ্যন কৰা হয় সেই ল'ৰা ছোৱালীসমূহক ইণ্টাৰভিউৰ কাৰণে মতা হ'ব। ইণ্টাৰভিউ অনুষ্ঠিত হ'ব 29 ছেপ্টেম্বৰৰ দিনাখন 10 বজাৰ পৰা। চাওক ইণ্টাৰভিউ অনুষ্ঠিত হ'ব দি অফিচ অৱ দ্য ডিভিজনেল চাব ডিটি ASTC শিৱসাগৰ। এপ্লাই কৰাৰ কাৰণে ডেছক্ৰিপশ্যনত মই লিংকটো দি দিম, তাত গৈ সবিশেষ চাব পাৰিব। সবিশেষ এডভাৰটাইজমেণ্টটো চোৱাৰ কাৰণে আমাৰ অফিচিয়েল ৱেবছাইট assamguru.com ভিজিট কৰিব। এইটো হ'ল টোটেল ৰিক্ৰুইটমেণ্টৰ ডিটেইলছ। ধন্যবাদ ফ্ৰেণ্ডছ, আমাৰ চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰক। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।